হেল্ল' ফ্ৰেণ্ডছ প্ৰতিদিনৰ নিচিনা আজি আপোনালোকৰ মাজত আৰু এখন নতুন গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিলোঁ যদি আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেটখন ৰিৰেজিষ্ট্ৰেশ্যন কৰিবলৈ দিছে তেনেহ'লে আপোনালোকৰ সেইখন অলৰেডি ষ্টেটাছত কমপ্লিট হৈ গৈছে তেনে ফলতো আপোনালোকে এইখন ডাউনলোড কৰিব নোৱাৰে চ' কিয় ডাউনলোড কৰিব নোৱাৰে আজি আমি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম ছ' কিয়নো আপোনালোকে যেতিয়া ডাউনলোড কৰিবলৈ যায় তেতিয়া আপোনালোকৰ তাতে নীট বুলি দেখুৱাই চ' তাৰপিছত আপোনালোকে প্ৰথমতে ভিউ বুলি দেখায় চ' নেক্সটত আপোনালোকৰ তাতে ডাউনলোডৰ অপশ্যনটো নাথাকে চ' তেনেধৰণৰ বলক আপোনালোকৰ ওচৰত প্ৰথমে আপোনালোকক দেখাই দিওঁ আপোনালোকৰ ওচৰত কেনেকুৱাকৈ আহে ছ' ফ্ৰেণ্ডছ আপোনালোকে মোৰ মোবাইল ষ্টেজখনত দেখা পাইছে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যায় আপোনালোকে ইয়াতে চাব মেইল যদি আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহে তেনেহ'লে আপোনালোকে এইখন কেনেকুৱা এইখন সমাধান কৰিব আজি আমি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম চ' ফ্ৰেণ্ডছ তেনেহ'লে বলক ভিডিঅ'খন ষ্টাৰ্ট কৰোঁ চ' ফ্ৰেণ্ডছ মূল ভিডিঅ'লৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট যদি আপোনালোকে মৰি চেনেলত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰি থাকে তেনেহ'লে তোৰ মৰি চেনেলখন ছাবস্ক্ৰাইব কৰি তাৰ লগত থকা বেলাইকনটো প্ৰেছ দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আন কোন লৈ আহোঁ বলক এতিয়া আমি আলোচনা কৰোঁ আপোনালোকে তাৰ লগতে আপোনালোকৰ ওচৰত আৰু এটা কথা ক'ল যদিহে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেটখন আপোনালোকে ৰিনিৱেল কৰিব বিচাৰে অথবা ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে তাৰপিছত আপোনালোকৰ যদিও আধাৰ কাৰ্ড নাই তেনেহ'লে আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব তাৰ লগতে আপোনালোকে নতুনকৈ কেনেকৈ এপ্লাই কৰিব যদি তেনেক্ষেত্ৰত আপোনালোকে নকৰে তেনেহ'লে কেনেকৈ কৰিব মই ডিছক্ৰিপশ্যনত লিংক দি থ'ম চ' সেইখন ভিডিঅ' চাই আপোনালোকে ভালদৰে কৰি ল'ব পাৰিব তেনে কথা বৰক আপোনালোকে প্ৰথমতে এইখন পেজত আপোনালোকে আহি যাব আহি যোৱাৰ পিছত ইয়াতে চাব ভিউ ষ্টেটাছ অফ এপ্লিকেশ্যন জাষ্ট আপোনালোকে ইয়াতে প্ৰথমতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত বহুকেইটা অপশ্যন ইয়াতে আহি যাব জাষ্ট আপোনালোকে চাব ইয়াতে ট্ৰেক এপ্লিকেশ্যন ষ্টেটাছ আপোনালোকে ট্ৰেক এপ্লিকেশ্যন ষ্টেটাছত ক্লিক কৰি দিব চ' ফ্ৰেণ্ডছ ইয়াতে আপোনালোকে দেখা পায় যে ট্ৰেক এপ্লিকেশ্যন ষ্টেটাছ জাষ্ট আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত আৰু এখন পেজ অ'পেন হৈ যাব জাষ্ট ইয়াতে আপোনালোকে প্ৰথমতে ৱেট কৰিব ছ' ফ্ৰেণ্ড চাব পিছত মই ইয়াতে অলৰেডি ক্লিক কৰি দিছোঁ ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত অলপ সময় লুডিং ল'ব লোডিং লোৱাৰ পিছত আপোনালোকৰ ওচৰত নতুনকৈ এখন পেজ আহি যাব জাষ্ট এনেকুৱা ধৰণৰ এতিয়া মানে চাব আপোনালোকৰ যিখন ৰিফাৰেঞ্চ আইডি আছিল আপোনালোকে যেতিয়া এপ্লাই কৰিছিল এপ্লাই কৰাৰ পিছত আপোনালোকৰ এখন ৰেফাৰেন্স নাম্বাৰ দিছিল সেইখন ৰেফাৰেঞ্চ নাম্বাৰ আপোনালোকে জাষ্ট ইয়াতে এণ্টাৰ কৰি দিব ছ'ব মই প্ৰথমতে ইয়াতে এণ্টাৰ কৰি আছোঁ ছ' ফ্ৰেণ্ড চাব পিছত মই ইয়াতে অলৰেডি মোৰ ৰেফাৰেঞ্চ নাম্বাৰখন ইয়াতে এণ্টাৰ কৰি দিছোঁ জাষ্ট আপোনালোকে ইয়াতে দেখা পাইছে এণ্টাৰ কৰি দিয়াৰ পিছত জাষ্ট আপোনালোকে ইয়াতে চাব এটা অপশ্যন হৈছে গেট ডাটা আপোনালোকে জাষ্ট গেট ডাটাত ক্লিক কৰি দিব গেট এটাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত অলপ সময় ল'ডিং লোৱাৰ পিছত নতুন এখন পেজ অ'পন হৈ যাব জাষ্ট ইয়াতে আপোনালোকে অলপ সময় ৱেইট কৰিব লাগিব চ' ফ্ৰেন্স চাব পাইছে ইয়াতে ল'ডিং হৈ আছে আপোনালোকে অলপ ধৈৰ্য সৰহকৈ কামখিনি কৰিব লাগিব চ' ফেৰেঞ্চ আপোনালোকে জাষ্ট এতিয়া স্কুল ল'ড কৰিব স্কুল ল'ড কৰাৰ পিছত আপোনালোকে চাব ইয়াতে আপোনালোকৰ সকলোখিনি এনেকুৱাকৈ আহিছে এতিয়া আপোনালোকে ডাউনলোড কৰিব লাগিব চ' ডাউনলোড কৰাৰ কাৰণে আপোনালোকৰ ওপৰত এটা অপশ্যন দেখা পাইছে ইয়াতে চাব ডেলিভাৰী জাষ্ট আপোনালোকে ডেলিভাৰীত ক্লিক কৰি দিব চ' ৱেইট কৰিব মই ইয়াতে ডেলিভাৰীত ক্লিক কৰি দি আছোঁ ডেলিভাৰী ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব এতিয়া আপোনালোকৰ ওচৰত অলপমান ল'ডিং ল'ব ছ' আপোনালোকে দেখা পাইছে এনেকুৱাকৈ ল'ডিং লৈছে ল'ডিং লোৱাৰ পিছত জাষ্ট ইয়াতে চাব আপোনালোকৰ ওচৰত ইয়াতে দুটা অপশ্যন আপোনালোকে দেখা পাইছে চাব ইয়াতে প্ৰথমতে আছে ফ্ৰম ভিউ ইয়াৰ পৰা আপোনালোকে ফৰ্মৰ ভিউখিনিয়ে চাব পাৰিব তাৰপিছত চাব আপোনালোকৰ ডাউনলোড কৰিব লাগে ইয়াৰ পৰা চ' তেওঁলোকৰ চাব ইয়াতে নীল বুলি দেখাইছে তাৰপিছত ইয়াতে আপোনালোকৰ ষ্টেটাছখনো নীল দেখাইছে তাৰপিছত ইয়াতে আপোনালোকৰ ৰিমাৰ্কটো নীল দেখাইছে সেইখন কিয় দেখাইছে আৰু এইখন কেনেকৈ সমাধান কৰিব সকলোখিনি আমি আপোনালোকক দেখাই দিম চ' ফ্ৰেণ্ডছ যদি আপোনালোকে যিটোৰ কাৰণে আপোনালোকৰ ৰিজিষ্ট্ৰেশ্যন কৰিছিল সেইটোৰ আপোনালোকৰ ডকুমেণ্টছখন জমা দিয়া নাই ডকুমেণ্টছখন জমা নিদিয়াৰ কাৰণে আপোনালোকে ইয়াতে দেখা পাইছে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহিছে চাব ইয়াতে ইছুছ ডকুমেণ্টছ নীল বুলি আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহিছে আৰু তাৰপিছত আপোনালোকৰ ইয়াতে চাব ষ্টেটাছখনক নীল বুলি দেখাইছে চ' তাৰপিছত আপোনালোকে চাব ইয়াতে ৰিমাৰ্ক ৰিমাৰ্কত নীল বুলি দেখাইছে এতিয়া আপোনালোকে এইখন কেনেকৈ সমাধান কৰিব সমাধান কৰাৰ কাৰণে আপোনালোকৰ এটা কাম কৰিব চ' ইয়াতে চাব আপোনালোকৰ ভেও জাষ্ট আপোনালোকে ভিঅ'ত ক্লিক কৰি দিব ভিউত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত অলপ সময় ল'ডিং ল'ব ল'ডিং লোৱাৰ পিছত আপোনালোকে ইয়াতে অলপ ৱেইট কৰিব চ'ফেণ্ট চাবিছে ইয়াতে অলপমান শ্ল' কাম কৰে চ' আপোনালোকে ইয়াতে ধৈৰ্য সহকাৰে কামখিনি কৰি ল'ব চবৰে চাব এনেকুৱাকৈ আহি যাব এতিয়া আপোনালোকে জাষ্ট স্কুল লোন কৰিব স্কুল ডাউন কৰাৰ পিছত আপোনালোকে চাব ইয়াতে আপোনালোকৰ ওচৰত কেইটামান অপশ্যন আহিছে চাবি ইয়াতে আধাৰ কাৰ্ড চ' তাৰপিছত চাবি ইয়াতে এক্সেটিং ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ইয়াতে আপোনালোকে জাষ্ট স্কুল লোন কৰিব এতিয়া স্কুল ডাউন কৰাৰ পিছত চাব ইয়াতে মই সকলোখিনি ভালদৰে আপোনালোকে দেখাই দি আছোঁ চাব ইয়াতে সকলোখিনি এগ' প্ৰুফ এইচ এছ এল চি এডমিট ইডুকেশ্যনেল পাছশ্বিট চাৰ্টিফিকেট এণ্ড দা মাৰ্কশ্বিট চ' তাৰপিছত সেই ইয়াতে চাৰ্টিফিকেট সকলোখিনি ইয়াতে আপলোড কৰা আছিল ছ' ফ্ৰেণ্ডছ আপোনালোকে চাব পাইছে আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা পেচ আহিব তাৰপিছত আপোনালোকে ইয়াতে দুটা অপশ্যন প্ৰথমতে ইয়াতে চাব চাব ইয়াতে প্ৰভেছ কোৱালিফিকেশ্যন আপোনালোকে এতিয়া কোৱালিফিকেশ্যনটো চাব পাইছে আপোনালোকে ইয়াতে চাব মই এইখন কোৱালিফিকেশ্যন আপগ্ৰেড কৰিছিলোঁ আপগ্ৰেড কৰাৰ কাৰণে আপোনালোকে চাব ইয়াতে আপোনালোকৰ যি কাৰণত আপোনালোকে কোৱালিফিকেশ্যনখন আপডেট কৰিছে আপডেট কৰাৰ পিছত তাত আপোনালোকৰ ডকুমেণ্টছ দিব লাগিব যদি আপোনালোকে ডকুমেণ্টছখন আপডেট কৰিছে তেনেহ'লে আপোনালোকৰ জে পি চি অথবা পি ডি এফ আপোনালোকৰ সকলোখিনি সময়ত আপোনাৰ চাব আপোনালোকৰ এতিয়া পি ডি এফখিনি তাতে আপলোড কৰিব লাগে যদি আপোনালোকে জে পি জিত আপলোড কৰে তেনেহ'লে নহ'ব চ' ফ্ৰেণ্ডছ আপোনালোকে পি ডি এফত আপোনালোকে যিখন কলিকেশ্যন আপলোড কৰিছে চ' সেইখন কলিভিকেশ্যন আপডেট কৰাৰ পিছত আপোনালোকৰ ইয়াতে দিব লাগিব চ' চাব ইয়াতে সকলোখিনি আপোনালোকৰ ডকুমেণ্টছখন আপডেট কৰিব লাগিব যদি আপোনালোকে ডকুমেণ্টছ আপডেট নকৰে তেনেহ'লে আপোনালোকৰ এইখন এনে বুলি দেখাব বা নীল বুলি লিখাব যদিহে আপোনালোকৰ কাৰণে এইখন ভিডিঅ' অলপমান হেল্পফুল হৈ থাকে তেনেক্ষেত্ৰত আপোনালোকে বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰি দিব যদি আপোনালোকে বুজি পোৱাত কোনো ধৰণৰ অসুবিধা হয় তেনেহ'লে মোৰ হোৱাটছআপত আপোনালোকে এছ এম এছ কৰিব লাগিব চ' ফ্ৰেণ্ডছ যদি আপোনালোকে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিব বুলি খোজে তেনেক্ষেত্ৰত আপোনালোকে মোৰ এই ভিডিঅ'খন এটা লাইক কৰি দিব থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'